নমস্কাৰ, মোৰ নতুন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই স্কিন পেইণ্টিঙত কাপোৰ কৰিবলৈ কি কি বস্তু লাগে আৰু কেনেকৈ কৰে তাকে মই যিখিনি পাৰোঁ দেখাব আপোনালোকক খুজিছোঁ। চাব, এয়া স্কিন পেইণ্টিঙত কৰিবলৈ আপোনালোকক স্কিনৰ প্ৰয়োজন হ'ব, ব্ৰাছৰ প্ৰয়োজন হ'ব, ৰিডিউচাৰ লাগে। ৰিডিউচাৰ এয়া মোৰ তাত হাফ লিটাৰৰ অৰ্ডাৰ আছিল, হাফ লিটাৰ দেখাইছোঁ, 1 লিটাৰো থাকে। আপোনালোকক যেনেকুৱা লাগে মোৰ তাত পাব। কালাৰ হয়, কালাৰবিলাকো ৰেড, ব্লেক, ব্লু, গল্ডেন, চিলভাৰ এনেকুৱা থাকে। গল্ডেনবিলাকৰ দাম অলপ বেছি হয়, বাকীবিলাকৰ ৰেঞ্জটো ঠিকে থাকে। এইবিলাক ছিংগল ডিজাইনৰ স্কিন, ডাবল ডিজাইনৰো পাব বা 3টা টকাও পাব, 4টা টকাও পাব, মাত্ৰ দামটো অলপ বেলেগ বেলেগকৈ থাকে চবৰে। এয়া মোৰ অৰ্ডাৰ আছিল, যেনেকুৱা লাগে তেনেকুৱা পাব। এয়া মই এবাৰ এতিয়া কৰি দেখাইছোঁ এযোৰ কাপোৰত। এয়া ব্লেক কালাৰটো মই এটি বাতিত লৈ লৈছোঁ। কালাৰটো অলপ ডাঠ, পাতল কৰিবলৈ পাতল কৰি ল'ব লাগে, অলপ পাতল কৰিবলৈ ৰিডিউচাৰ ব্যৱহাৰ কৰোঁ। এচামুচত 2 চামুচ ৰিডিউচাৰ দিব। ৰিডিউচাৰটো বটলটো মই বেলেগত ব্যৱহাৰ কৰিছোঁ, তেতিয়াহ'লে ৱেষ্ট হৈ নাযায়, নহ'লে ডাঙৰ বটলটোৰ পৰা পৰি যায় বা এনেই ৱেষ্ট হৈ যায়। অলপ পাতল কৰি ল'ব নিজৰ আন্দাজ মতে লৈ ভালদৰে গুলি ল'ব, যাতে ভালদৰে গোল খাই যায়। তাৰপিছত স্কিনৰ ওপৰত দি দিব। মই ডাবল স্কিনখন লৈছিলোঁ, সেইকাৰণে বাকী ছাইডটোত বেলেগ ফুলটোত মই তাৰমানে টেপটো মাৰি দিছোঁ, তেতিয়াহ'লে এইফালৰ ফুলটোত আৰু লাগি নাযায় বা বেয়া হৈ নাযায়। আৰু বাউণ্ডাৰীটোতো আপোনালোকে টেপ মাৰি ল'ব। মই কেনেকৈ টেপ মাৰিব লাগে আৰু কেনেকৈ কি কৰিব লাগে আপোনালোকক বেলেগ ভিডিঅ'ত দেখাম, তেতিয়াহ'লে স্কিনখন বেয়া হৈ নাযায়। এয়া জোৰকৈ হেঁচি দিব লাগে, তেতিয়াহ'লে জোৰকৈ 2বাৰ বা 3বাৰমান হেঁচি দিব লাগে, তেতিয়াহ'লে ওপৰৰ প্ৰিণ্টটো তলত লাগি যায়, নহ'লে কিছুমান মিছ কৰে, প্ৰিণ্টটো লাগি নাযায় হেঁচি নিদিলে। জোৰ জোৰকৈ হেঁচি দিব লাগে। স্কিনবিলাক ভালে ৰাখিবলৈ ভালদৰে ৰিডিউচাৰে চাফ কৰি দিব লাগে। কেনেকৈ চাফ কৰিব লাগে, কি কৰিব লাগে, এইবিলাকো মই ভিডিঅ'ত যদি মই পাৰোঁ আপোনালোকক দিব চেষ্টা কৰিম। এয়া অলপ হেঁচি হেঁচি দিব। আৰু ভিডিঅ'টো চাই কেনে পালে বা মোৰ কিবা যদি ভুল হৈছে আপোনালোকে মোক ক'ব, কমেণ্টত জনাবচোন মোৰ হৈছেনে নাই হোৱা, নে ভাল লাগিছে, কি কৰিছোঁ, সেইটো মোক ক'লে মোৰ ভাল লাগিব, কাৰণ মই নতুনকৈ ভিডিঅ'টো বনাইছোঁ। আৰু কালাৰটো ডাঠ হৈও যায় কেতিয়াবা, এনেকৈ কৰি থাকিলে তেতিয়া আপোনালোকে ৰিডিউচাৰ দি দিব, অলপ দিলে আকৌ পাতল হৈ যাব, তেতিয়াহ'লে তলত বহিব। থেংক ইউ মোৰ ভিডিঅ'টো চোৱাৰ বাবে।